পুৰণি অসমীয়া গীত মাতবোৰ অতীতে সামৰি থ'ব খোজাৰ পৰা সংগ্ৰহ কৰি সংৰক্ষণ আৰু প্ৰচাৰৰ উদ্দেশ্যেৰে মৰাণহাট গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয়ৰ প্ৰতিষ্ঠাপক উমানন্দ দুৱৰাৰ এয়া এক অনন্য প্ৰয়াস। 1924 চনতে প্ৰফুল্ল চন্দ্ৰ বৰুৱাৰ কণ্ঠত প্ৰথম অসমীয়া গীতৰ গ্ৰামোফোন ৰেকৰ্ডৰ "ফুলো ফুলিলে জোনাই হাঁহিলে বাঁহীয়ে ধৰিলে টান" আৰু "হৃদয় বিদৰি উঠে শতবেদনা" দুয়োটি গীতকে ধৰি গোপাল চন্দ্ৰ শৰ্মা, নিৰ্মল মজুমদাৰ, শ্ৰীমান চাৰু বৰদলৈ, তাৰিকুদ্দিন আহমেদ আৰু প্ৰেমানন্দ বৰুৱাৰ কণ্ঠত 1924 চনৰ পৰা 1948 চনৰ ভিতৰৰ গ্ৰামোফোন ৰেকৰ্ডত বাণীবদ্ধ 8টি গীত পুনৰ দীপালীমা দুৱৰা চলিহাৰ কণ্ঠত ৰাইজলৈ আগবঢ়াইছে মৰাণহাট গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয়ে। উমানন্দ দুৱৰাৰ এই প্ৰচেষ্টাত উদগনি যোগাই আশীষ নিৰ্মালী যাচী ডক্টৰ ভূপেন হাজৰিকাই কৈছিল, "তুমি হলে উমানন্দ দুৱৰা, তুমি একাধাৰে গায়ক আৰু সংগ্ৰাহক। তুমি সংগ্ৰাহকো যেতিয়া বহুতো সুন্দৰ সুন্দৰ বস্তু গোটাইছা, সুন্দৰখিনি শ্ৰীযুগমীয়া কৰিছা, সেই এটা ডাঙৰ কাম কৰিছা তুমি। মই জানো, মই জনাত যিখিনি জ্ঞান সৃষ্টি হৈছে লক্ষ্যজনৰ কাৰণে আজি কৈ দিলোঁ, ভূপেন দা হাজৰিকা." ৰাইজৰো আদৰ আৰু আশীৰ্বাদে উদ্যোক্তাসকলক অনুপ্ৰেৰণা যোগাব বুলি আশা কৰিলোঁ।
দিছে মলয়াবা আহি বালি মাহি কই হাহি হাহি দুহাতে সাপরি বা ধীরে ধীরে বলিছে মলয়াবা বলিছে মলয়াবা ধীরে ধীরে বলিছে মলয়াবা বলিছে মলয়াবা ধীরে ধীরে বলিছে মলয়াবা ফুলে হালে জালে পাতে হালে জালে পখিলা রুথিছে গা ধীরে ধীরে বলিছে বলিছে মলয়াবা ধীরে ধীরে বলিছে মলয়াবা তুমি নুশুনা গান নিহ
বিদায়ৰ পৰতে নাগাথিবা মালাম বাহুর মূর হৃদয় বিনাত অতীত হেরুয়াবুল নাগাথি বা মালামু নাগাথি বা মালামু বামালামুর নাগাথি বামালামুর নাগাথি বামালামুর।